वेलकम टू माय यूट्यूब चैनल आमी इतिया आपना लोगों को लुई जाम धुनियार खायो दिखी था বন্ধু সকল মোর ভিডিওখন চাই থাকো স্কিপ নকৰা কই আমি অন্য ঠাইল সুন্দৰ সুন্দৰ জায়গাখন দেখিবলৈ চেষ্টা কৰি থাকিম আমি আইছো মেঘালয়া জায়গা কেনেকুৱা লাগি আছে চাওক মইনে বেলেগ ফুল লৈ যাব মোলতে ইমান ফুল কিনে চাওক জঙ্গলীয়া গরু নাকি লোকেশন কেনেকুৱা লাগি আছে আপুনি পাহাৰ পাহাৰ চাওক যা ইমান জায়গা ধুনীয়া ধুনীয়া কোনোবাই যদি আহিব পাৰে সেইটো গাঁওখন ক'ব নোৱাৰে কিবা জাগা বুলি কয় আজি ফাৰ্ষ্ট আহিছোঁ বহুত ঠোট নাই ইয়াত বহুত লিখি থাকি ক'ব পাৰিলোঁ ইয়াৰ সুন্দৰ সুন্দৰ ফুল এনেকুৱা ফুল সদায় পাই থাকিব চাওক ইমান ফুল কিলো ৰূপত লিখিলে মেঘালয়া খাইছে সেই লোক আমি গৈ থাকিম ইয়া পাহাড়খন টাকলাক যেনেকুৱা টাকলাক পাহাড়খন এটা গছো নাই টাকলা ভিডিও যদি ভাল লাগে লাইক কৰিবি শ্বেয়াৰ কৰিবি কমেণ্ট কৰিবি ভিডিও ইয়াতে শেষ জাগা মজা চাওক এনেকুৱা জাগা দেখিছা কোনোবাই যদি কেনেকুৱা লাগি আছে ভাল লাগিলে তুমি আমার ভন্টি সকলে উঠি গল যা
I'm going to go to the next one.